বেবিক অকণমান মাছাজ কৰি লৈছোঁ যিহেতুকে গা ধোৱাৰ আগতে মই সদায় যেতিয়াই গা ধোৱাওঁ তাইক অকণমান মাছাজ কৰি লওঁ কেতিয়াবা মিঠাতেলে কৰোঁ কেতিয়াবা নাৰিকল তেলে কৰোঁ কেতিয়াবা হিমালয়া মাছাজ অইলটো ব্যৱহাৰ কৰোঁ মই যিকোনো তেল ব্যৱহাৰ কৰোঁ আৰু তাইকে মাছাজ কৰি আছোঁ খুব ভাল পায় আৰু ইয়াতে অকণমান ৰ'দ পৰে বিচনাখনতে সেই ৰ'দতে লৈ পেলাই অকণমান মাছাজ কৰি লওঁ গতিকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই চোলা পিন্ধিলোঁ হাই কৰি দিওঁ এতিয়া আমি ৰ'দলৈ যাম ন পটাপট গাটো ধুৱাই দিলোঁ এতিয়া আমি ৰ'দলৈ যাম ৰ'দ দি দিছোঁ ন আৰু গা পা ধুৱাই হৈ গ'ল কাপোৰ কানি পিন্ধালোঁ এজনী এতিয়া ৰ'দৰ পৰা অকণমান আনিলোগৈ আপোনালোকে দেখাইছিলোঁ আৰু এতিয়া অকণমান খেলিব চাগে ক'তনো শুব শুই উঠিছেহে অলপ আগতে বহুত দেৰিকৈ উঠিছে একদম কি কৰিছা আমলি খাই আছে পূৰা তাৰপিছত এতিয়াতো ভাত বনাব হৈ গ'ল যাওঁ ভাতটো বনাওঁগৈ আৰু তাৰপৰা কি বনাব পাৰোঁ চাওঁ তাকে মাছ আছে মাছৰে কিবা এটা বনাম ভাবিছোঁ আজি মাছৰ মূৰৰ সৈতে মগু দাইল মাছৰ মূৰৰ লগত মগু দাইল দি বনাম আৰু তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মাজে মাজে বনাই থাকোঁ খাই খুব ভাল লাগে কিন্তু ভিডিঅ' কৰিবলৈ নহয়গৈ আজি ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ আৰু যিসকলে খাইছে নোখোৱাসকলে ট্ৰাই কৰি চাব আৰু খোৱাসকলে প্লিজ কমেণ্ট এটা কৰি জনাব সঁচাকৈ মইতো খুব ভালেই পাওঁ খাই আৰু অকণমান জ্বলা হ'লে আৰু ভাল লাগে খাই তাৰপিছত বাকী সেয়াই আৰু ব'লক তেন্তে ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ এতিয়া মই কিটচেনত আৰু এফালে এয়া ভাত পাতি দিছোঁ আৰু এয়া কুকাৰত দাইলো পাতি দিলোঁ আৰু এতিয়া মই যিটো ৰেচিপি বনাম বুলি কৈছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সেই ৰেচিপিটোৰ কাৰণে বস্তুখিনি যোগাৰ কৰি লওঁ আৰু আপোনালোকক দেখাই আছোঁ মানে কি যোগাৰ কৰি লওঁ ঠিক আছে তেনেহ'লে চাই থাকক ঠিক আছে তেনেহ'লে সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আৰু চাওকচোন এয়া মই বস্তুকেইটা কি গোটাই লৈছোঁ এয়া দেখিছেনে আলু লৈছোঁ সৰু সৰুকৈ চিটি কৰি কাটি লৈছোঁ লগতে কেইটামান নহৰু আৰু আদা লৈছোঁ এয়া মাছৰ মূৰ পিঁয়াজ এটা লৈছোঁ জলকীয়া দুটা লৈছোঁ আৰু লগতে কেইখিলামান তেজপাত লৈছোঁ আৰু এয়া মগু দাইল মই তিয়াই থৈছিলোঁ ধুই পেলানি যিসকলে জ্বলা বেছি ভাল পায় তেওঁলোকে জলকীয়া আৰু দিব পাৰে কিন্তু মই জ্বলা কমকৈ দিছোঁ কিয়নো বেটাক খুৱাম যিহেতুকে সেইকাৰণে জ্বলা কমকৈ দিছোঁ আৰু এইফালে কেৰাহীত তেল মই দি দিছোঁ আৰু তেল মই ৰাইচ ব্ৰেন অইলে ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া মই মাছৰ মূৰকেইটা অকণমান ভাজি ল'ম মানে অকণমান গৰম কৰি ল'ম অলৰেডি ফ্ৰাই কৰি থোৱা আছে আৰু সেইকেইটা এয়া দি দিলোঁ অকণমান গৰম হ'বৰ কাৰণে আৰু কাঢ়ি লওঁ তাৰপিছতে এয়া দি দিছোঁ মই কেইটামান গোটা জিৰা আৰু লগতে দি দিম মই তেজপাত কেইখিলা আৰু জলকীয়া দুটা সেইকেইটা অকণমান ভাজি ল'ম আৰু তাৰপিছত মই পিঁয়াজখিনি দি দিম পিঁয়াজখিনি অকণমান ভাজি ল'ম ৰঙচুৱা হোৱালৈকে আৰু এতিয়া মই ইয়াতে দি দিম আদা নহৰুৰ পেষ্ট আৰু আদা নহৰুৰ পেষ্টখিনিৰ পৰা কেঁচা গোন্ধ যোৱালৈকে মই ভাজি থাকিম চাই থাককচোন তেনেহ'লে আৰু কোনে এনেদৰে বনাই প্লিজ কমেণ্ট এটা কৰি জনাব এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিছোঁ লাল মিৰ্চ পাউডাৰ আৰু তাৰপিছতে মই ইয়াতে দিম জিৰা গুড়ি এয়া মই জিৰা গুড়ি দি দিছোঁ 1 চামুচ সৰু চামুচেৰে আৰু দিছোঁ ধনিয়া গুড়ি 1 চামুচ সৰু চামুচেৰে আৰু লগতে দিছোঁ হালধি মছলা আৰু বেলেগ ব্যৱহাৰ নকৰোঁ আৰু এতিয়া মই এইখিনি ভাজি থাকিম অলপ ভালদৰে এতিয়া মই অলপ নিমখ দি দিছোঁ মছলাখিনিতে আৰু লৰাই ল'ম যিহেতুকে মছলা ভাজ খাই গৈছে আৰু এতিয়া মই ইয়াতে দি দিম আলুখিনি এয়া আলু দি দিছোঁ আৰু আলুখিনি অকণমান লৰাই ল'ম তাৰপিছতে মই ইয়াতে দাইলখিনি যিখিনি তিয়াই ৰাখিছিলোঁ মগু দাইলখিনিও দি দিম আৰু একেলগে মগু দাইল আৰু আলুখিনি ভাজি থাকিম অলপ সময় মই
এনেদৰে ভাজি থাকিম যাতে অলপ সিজা নিচিনা হয়গে। তাৰ পিছত এতিয়া মই আকৌ অকণমান নিমখ দি দিছোঁ, কিয়নো তেতিয়া মই অকণমান নিমখ কমাই দিছিলোঁ, আৰু এতিয়া মই জোখৰ অনুসৰি নিমখটো দি দিলোঁ। এয়া ভাজ খাই গৈছে, আৰু লগত দি দিছোঁ মই মাছৰ মূৰটো, আৰু এতিয়া খুব ধুনীয়াকৈ মই লৰাই ল'ম মাছৰ মূৰটো অলপ ভাঙি দিম, আৰু যিহেতুকে ভাঙি দিলে বেছি সোৱাদ হয়, গতিকে মাছৰ মূৰটো মই ভাঙি দিম। এতিয়া ভাঙি মই ঢাকন দি দিছিলোঁ, সেইটো মোৰ মোবাইল অফ হৈ গৈছিলে, মই গম নাপালোঁ, আৰু এয়া ঢাকন খুলি চাইছোঁ, চাওকচোন ইমান ধুনীয়া হৈ গৈছে, অকণমান লাগিছেও তলত। আৰু এতিয়া মই ইয়াতে দি দিম গৰম পানীখিনি দিম, ধুনীয়াকৈ ডাঠ হৈ আহিব সিজি পেলানি। এয়া মই পানী দি দিছোঁ, বহুত বেছিও নিদিওঁ, এয়া চাওকচোন। মোৰ তৰকাৰী হৈ গ'ল, আৰু এয়া মই এটা বাটিত উলিয়াই লৈছোঁ। খাবলৈ খুবেই টেষ্টি হৈছিলে, খুবেই টেষ্টি হয় আচলতে এই ৰেচিপিটো। আৰু এয়া দেখিছে নহয় আপোনালোকে, দেখিবলৈ খুব ধুনীয়া লাগিছে। আৰু গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ। আৰু যিসকলে ইয়াৰ জুতি লোৱা নাই, এবাৰ নিশ্চয় ল'ব বুলি আশা কৰিলোঁ।